উজনি অসমৰ ভেকচিন কেন্দ্ৰ এটাৰ দৃশ্য এয়া। এইদৰে বৃহৎ সংখ্যক লোকে এতিয়া ভেকচিন ল'বলৈ আহিছে। ৰাজ্য চৰকাৰে ব্যাপক হাৰত প্ৰচাৰ চলাই কৈছিল যে ভেকচিন ল'বলৈ জনতা আগবাঢ়ি আহিব। জনতা আগবাঢ়ি আহিছে ভেকচিন ল'বলৈ, চৰকাৰ থমকি গৈছে ভেকচিন দিবলৈ। স্বাস্থ্য বিভাগৰ ফালৰ পৰা জিলা উপায়ুক্তলৈ নিৰ্দেশ, বেছিকৈ ভেকচিন নিদিব। দুদিন ধৰি অসমলৈ দিল্লীৰ পৰা অহা নাই ভেকচিন। শেষবাৰৰ বাবে 1 জুলাইত 6 লাখ ভেকচিন আহিছিল দিল্লীৰ পৰা। অথচ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত এইখন চৰকাৰে দাবী কৰিছিল 1 জুলাইৰ পৰা দৈনিক 3 লাখ লোকক ভেকচিন দিয়া হ'ব। আচলতে 21 জুনৰ পৰা কেন্দ্ৰীয় চৰকাৰে ভেকচিন প্ৰদানৰ দায়িত্ব লোৱাৰ পিছত ৰাজ্য চৰকাৰ যথেষ্ট উৎফুল্লিত হৈ পৰিছিল। কিন্তু বাস্তৱিকতে সেয়া নহ'ল। কেন্দ্ৰই পৰ্যাপ্ত পৰিমাণৰ ভেকচিন যোগান দিব পৰা নাই। এয়া গোলাঘাটৰ দৃশ্য। কোভিডে ভয়ানক ৰূপ ধাৰণ কৰিছে এইখন জিলা। শুকুৰবাৰে নিশা 12 বজা পৰ্যন্ত জিলা উপায়ুক্ত আৰু সংশ্লিষ্ট বিষয়াসকলৰ সৈতে গোলাঘাটত আলোচনাত মিলিত হয় স্বাস্থ্যমন্ত্ৰী কেশৱ মন্ত আৰু কৃষিমন্ত্ৰী অতুল বৰা। ইয়াৰ উপৰিও আমি গোলাঘাট জিলাক 50,000 ভেকচিন তৎকালীনভাৱে দিব পৰাকৈ আমি ব্যৱস্থা কৰিছোঁ। তাৰ 28,000 ইতিমধ্যে আহিছে আৰু বাকীও এদিন দুদিনৰ ভিতৰত সেই ভেকচিনখিনি ইয়ালৈ আহিব। কোভিড প্ৰটকল মানি চলক, কোভিডৰ পৰা সাৱধান থাকক, গোলাঘাটত অতুল বৰাৰ আহ্বান। বিশ্বাস যে ৰাইজে আজি যি পৰিস্থিতিৰ মুখামুখি হৈছে, এই পৰিস্থিতিৰ অৱসান ঘটাবলৈ হ'লে চৰকাৰে যি এছ অ' পি দি আছে সময়মতে সেইখিনি মানি চলিব লাগিব আৰু ৰাইজৰ প্ৰতি, গোলাঘাটবাসী ৰাইজৰ প্ৰতি আমি সবিনয় সেই অনুৰোধ আমি ৰাখিছোঁ। ৰাহুল গান্ধীৰ টুইট, জুলাই আহিল ভেকচিন নাহিল। লগে লগে দিল্লীত বিজেপিৰ সংবাদ মেল। দেশত 34.46 কোটি লোকক ভেকচিন দিয়া হৈছে। বিজেপিয়ে বাৰে বাৰে দাবী কৰিছে ভাৰতে ভেকচিনৰ ক্ষেত্ৰত অভিলেখ স্থাপন কৰিছে। বাস্তৱিকতে সেই কথা কিমান সত্য? বিজেপিৰ দাবী ভেকচিনৰ ক্ষেত্ৰত ভাৰতে অভিলেখ স্থাপন কৰিছে। আমেৰিকা যুক্তৰাষ্ট্ৰতকৈ অধিক লোকক ভেকচিন দিয়া হৈছে। ভাৰত নে লগাই হে 34 কৰোৰ ড'জেছ অবি তক। আমেৰিকা जिसको एक विकसित देश कहते हैं, जिनके पास अपनी पर्याप्त मात्रा से ज्यादा रिसोर्सेज हैं, उन्होंने 32 करोड़ 60 लाख टीके लगाए हैं। जर्मनी ने 7 करोड़ 37 लाख टीके लगाए हैं। कनाडा ने 3 करोड़ 73 लाख टीके लगाए हैं। रूस ने 4 करोड़, इटली का बड़ा ध्यान है, चिंता है आपको, 5 करोड़ 10 लाख। গৌৰৱ ভাটিয়াই ভাৰতে অভিলেখ গঢ়াৰ কথা দাবী কৰিছে। বাস্তৱতে সেয়া নহয়। ভাৰতৰ জনসংখ্যা অনুসৰি আমেৰিকা যুক্তৰাষ্ট্ৰ বা অন্যান্য দেশৰ জনসাধাৰণৰ তুলনাত পৰ্যাপ্ত পৰিমাণৰ ভেকচিন দিব পৰা নাই। এই সমগ্ৰ তথ্য এতিয়া সন্মুখলৈ আহিছে। ভাৰতৰ জনসাধাৰণ যথেষ্ট আছে, সেয়েহে ভাৰতৰ অধিক ভেকচিনৰ প্ৰয়োজন। আমেৰিকাৰ জনসাধাৰণ সীমিত, গতিকে সীমিত ভেকচিনৰ প্ৰয়োজন। তৎসত্ত্বেও ভাৰতে দাবী কৰে আমেৰিকা যুক্তৰাষ্ট্ৰতকৈ ভাৰতে অধিক ভেকচিন দিছে। বাস্তৱিকতে সেয়া সত্য হয়নে? আমেৰিকা প্ৰথম ড'জ 54%, দ্বিতীয় ড'জ 46%। ব্ৰিটেইন প্ৰথম ড'জ 67% লোকক দিয়া হৈছে, দ্বিতীয় ড'জ 49% লোকক দিয়া হৈছে। ইটালী মুঠ জনসাধাৰণৰ 54% লোকে প্ৰথম ড'জ পাইছে, দ্বিতীয় ড'জ পাইছে 31% লোকে। জাৰ্মানী মুঠ জনসাধাৰণৰ 55% লোকে প্ৰথম ড'জ পাইছে, দ্বিতীয় ড'জ পাইছে 37% লোকে। ইয়াৰ বিপৰীতে ভাৰতৰ অৱস্থা চাওক। ভাৰতৰ মুঠ জনসাধাৰণৰ কেৱল মাত্ৰ 21% লোকে প্ৰথম ড'জ পাইছে, দ্বিতীয় ড'জ পাইছে মাত্ৰ 4.5% লোকে। তৎসত্ত্বেও বিজেপিয়ে দাবী কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰতকৈ ভাৰতে অধিক ভেকচিন দিছে। কিন্তু বাস্তৱিকতে এয়া সম্পূৰ্ণ মিছা। ব্যুরো রিপোর্ট, DY365।